আৰক্ষীৰ বদনাম নতুন কথা নহয়। আজি দেখুৱাম আৰক্ষীৰ সফলতা। গোলাঘাট আৰক্ষীৰ বৃহৎ সফলতা। এয়া এখন থানাৰ দৃশ্য, যেন এখন বজাৰহে। গোলাঘাটৰ এখন থানা ভৰি পৰিছে চাউল, কয়লা, কাঠ আৰু বৃহৎ পৰিমাণৰ জোতাৰে। কিন্তু এই থানাখনলৈ কেনেকৈ আহিল ইমানবোৰ সামগ্ৰী? গোলাঘাটত নিশা আৰক্ষীৰ অভিযান। জব্দ হ'ল অবৈধ কয়লা, চোৰাং চাউল, কাঠ আৰু জোতা ভৰ্তি এখন ট্ৰাক। ৰঙাজানত নাকা চেকিঙত জব্দ হ'ল বৃহৎ পৰিমাণৰ জোতা। যাত্ৰীবাহী বাছত ডিমাপুৰৰ পৰা তিনিচুকীয়ালৈ লৈ গৈছিল জোতাখিনি। যাৱতীয় নথি পত্ৰ দেখুৱাব নোৱাৰাৰ বাবে আৰক্ষীয়ে জব্দ কৰিলে এই বৃহৎ পৰিমাণৰ জোতা। মৰিয়নিৰ পৰা কাৰ্বি আংলঙলৈ চোৰাংকৈ সৰবৰাহ কৰা এখন কয়লা ভৰ্তি ট্ৰাকো জব্দ কৰে আৰক্ষীয়ে। ইফালে ডিমাপুৰৰ পৰা মাৰ্ঘেৰিটা অভিমুখী এখন চাউল ভৰ্তি ট্ৰাকো জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষী। ডিমাপুৰৰ পৰা বিহাৰলৈ অবৈধভাৱে লৈ যোৱাৰ সময়তে গোপন সূত্ৰৰ পম খেদি আৰক্ষীয়ে ধৰিলে এখন কাঠ ভৰ্তি ট্ৰাক। কাঠ এখন এখন আছে কয়লা আৰু এখন চাউল আৰু এখন আছে জোতা, যিটো বাছৰ পৰা নমা হৈছে। গাড়ীত একচুৱেলি বাছতহে গৈ আছিলে, যাত্ৰীবাহী বাছ। তো সেইবোৰ আমি চেক কৰি পেলাই তাক আমি হয়তো কিছুমান আমি ধৰক প্ৰেজিছ কৰি চেক কৰি কিছুমান ইলিগেল এক্টিভিটি ধৰাত আমাৰ সক্ষম হ'ব। সঁচাই এয়া গোলাঘাট আৰক্ষীৰ বাবে এক বৃহৎ সফলতা। পিছে আৰক্ষীৰ এই ধাৰা কিমান দিনলৈ বৰ্তি থাকে সেয়া সময়েহে হ'ব। গোলাঘাটৰ পৰা জয়দীপ গুপ্তা, DY 365।